কোভিডৰ পাছতেই এবাৰ আহি আছে এটি নতুন ভাইৰাছ। H3N2 নামৰ এই ভাইৰাছত ইতিমধ্যে আক্ৰান্ত দেশৰ কেইবা সহস্ৰাধিক লোক। আইচিএমআৰে জাৰি কৰিলে সতৰ্কবাণী। ৰাজধানী চহৰ দিল্লীকে আদি কৰি বহুকেইখন ৰাজ্যৰ লোক সংক্ৰমিত হৈছে এই ভাইৰাছবিধত। এই ভাইৰাছৰ লক্ষণসমূহ কৰোনাৰ দৰে প্ৰায় একেই যদিও H3N2 নামৰ ভাইৰাছ অধিক দ্ৰুতগতিত এজনৰ পৰা আনজন ব্যক্তিলৈ সংক্ৰমিত হ'ব পাৰে। কি হয় এই ৰোগৰ লক্ষণ? তীব্ৰ জ্বৰ, বহুদিনলৈ কাঁহ হৈ থকা, বাৰে বাৰে বমি হোৱা, ডায়েৰিয়া, পেটৰ বিষ, চৰ্দি, উশাহ লোৱাত কষ্ট, চকু ৰঙা পৰা, নিমুনিয়া আদি হ'ব পাৰে এই ৰোগৰ লক্ষণ। বিশেষজ্ঞৰ মতে বয়সস্থ ব্যক্তি, দুৰ্বল ব্যক্তি, বহুদিনৰ পৰা অন্য ৰোগত আক্ৰান্ত হৈ থকা ব্যক্তিসকল এই ৰোগত শীঘ্ৰেই আক্ৰান্ত হ'ব পাৰে। চিকিৎসকে জনোৱা মতে এই ভাইৰাছবিধ নতুন নহয়। কোভিডৰ পাছত মানুহৰ ইমিউনিটি কমি যোৱাৰ বাবে পুনৰ জাগ্ৰত হৈছে এই ভাইৰাছ, যাৰ ফলত এতিয়া বহু লোক ভৰ্তি হ'ব লগা হৈছে হস্পিটেলৰ ICU-ত। এই ভয়ংকৰ ভাইৰাছবিধ 1968 চনতে হংকঙত আতংকৰ সৃষ্টি কৰিছিল আৰু বৰ্তমান ই বিয়পি পৰিছে ভাৰতৰ ইখনৰ পাছত সিখনকৈ ৰাজ্যত। বিগত বৰ্ষৰ ডিচেম্বৰ মাহৰ পৰাই এই ভাইৰাছত বহু লোক আক্ৰান্ত হৈছে বুলি জানিব পৰা গৈছে। চিকিৎসকে জানিব দিয়া মতে প্ৰায় এপ্ৰিল মাহলৈ এই ভাইৰাছৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। চাই থাকক ইষ্ট মৌজ অসম।